অভিমান মনত রখা তুই তান সরু সরু অভিমান মনত রখা তুই তান আবেগর কোলাতে জীবন এনেকৈ উমলে পরে কি জানে আপনে বিচারে জীবুকুতে চেনেহে বলোয়া আনে তো নগোয়া ও বুঝবে থারি খুরিয়া গান রঙা সুতিয়া হিয়া বড় থুলুকা মরমে বুঝে অভিমান ঠাণ্ডাই হওক বা গরমে হওক সেই আচাহে মই খাম হবনে কিনো সেই কাগজখনতে ঘুকুতে থাকে হে হেৰা পুৱাই পুৱাই এই কাগজৰ দুই নম্বৰ পৃষ্ঠাটোত কাৰ কাৰণে ঘুকুতিয়াও জানানে একমাত্ৰ তোমাৰ লৰাৰ কাৰণে অ' এতিয়া লৰা মোৰহে হলনে কৰবালে যাবা বোলে কাৰ পুতেক বৃন্দাবন কাকতিৰ পুতেক মোৰ নাম কোনোবাই লয় নেকি বিপদটোতো তাতেই তেতিয়াই যদি বুজিলোহেঁতেন লৰা জন্মই নিদিলোহেঁতেন বুজিছা বাৰু হ'ব হ'ব মই চাহৰ কাপটো লৈ যাওঁ সি চাগে উঠাই নাই মই অফিচলৈ যোৱাৰ পাছতহে উঠিব চাগে কিনো কৰিব আৰু কওকচোন পঢ়া শুনা কৰিলে চাকৰি বাকৰি এটা নাই এতিয়া টিভি চাইছে ঘূৰিছে ফুৰিছে হৈছে আৰু সেয়াই এই যে চাকৰিবোৰৰ বাবে সি ইণ্টাৰভিউ দিব তাৰ বাবে সি পঢ়িব লাগে নে নালাগে কিনো লাভ হ'ব পাছ কৰাতো ঠিকেই পাছ কৰে চাকৰি বেলেগেহে পায় বাৰু হ'ব হ'ব তুমি এতিয়া গা ধুবলৈ যোৱা ময়ো ধুব লাগে নহ'লে মোৰ অফিচলৈ দেৰি হ'ব শুনা পেপাৰখনতে মই কেইটামান ডাক দি থৈছোঁ তাক এপ্লাই কৰিবলৈ ক'বা জানে সি মইনো কি ক'ম চাবা আকৌ আজিকালি ল'ৰাহে পিছত বাগি মাৰি দিব চাকৰিটো তাৰ বাবেও দৰকাৰী সি সেইটো বুজে দেউতাৰ কাম নাই যদি কবি বাৰীখনতে খেতি কৰক তইনো নকৰ কিয় কোনেনো বাধা দিছে হা কৰ আকৌ ভালহে বেকাৰ ল'ৰা বহি আছ বেকাৰ কি নিজ ইচ্ছামতে হৈছো নেকি এনেকুৱা মেণ্টেল টৰ্চাৰ কোনো বাপেকে নকৰে দুপৰলৈকে শুই থাকিবলৈ দিয়াটো মাছে মঙহে আনি খুওৱাটো মেণ্টেল টৰ্চাৰ কৰা হয় নহয়নে এইখন চা গোটেই কাগজখনতে ফুল বাচি থৈছে মই কি বাচ্চা ল'ৰা নেকি তাৰমানে তোৰ চাকৰিৰ কাৰণে চিন্তা কৰাটো দেউতাৰে বেয়া কাম কৰা হ'ল নহয় মই মোৰ চিন্তা নিজে কৰি ল'ম দৰকাৰ নাই এনেকুৱা পুত্ৰ স্নেহ এটা চাকৰি যোগাৰ কৰি ল'ব পৰা নাই তাৰ আকৌ বৰ বৰ কথা দেউতাকৰ ভুল এক মিনিট কলৈ যাওঁ এইটো সময়ত মই কলৈ যাওঁ তুমি নাজানা নেকি কিহত যাবি যাম আৰু কিবাহত ঘৰত তিনিখন গাড়ী দুটাকৈ ড্ৰাইভাৰ গতিকে গাড়ীত যা মই লগৰ ছোৱালীৰ লগত যাম লগৰ ছোৱালীবোৰ পাহাৰৰ গুহাত থাকে নেকি যে তালৈ গাড়ী নাযায় ঠিক আছে কি হ'ল লাগিল নে জীয়েকৰ লগত তোমাৰ বাবে তাই একেবাৰে নষ্ট হৈছে তাই লগৰ ছোৱালীৰ লগত সাধাৰণ ছোৱালীৰ দৰে যাবলৈ বিচাৰে তুমি কিয় মানি নোলোৱানো
যিদিনা সেই কাণফুলি পিন্ধাটোৰ লগত পলাব সেইদিনা বুজিবা। চোৱা, কৰবাৰ ল'ৰা এটাৰ লগত কথা পাতিলে বুলি ছোৱালীয়ে তাৰ লগত বিয়া নহয় নহয়। তুমি কাৰ লগত ঘূৰিছিলা মোৰ লগত বিয়া হোৱাৰ আগত? চিধা কথাবোৰ তুমি বেয়ালৈ কিয় লৈ যোৱা? ঠিক বলধা ওলাই মাতি মাক ভালেই জীয়েক জাতি নষ্ট কৰা যদি তুমিয়েই কৰিবা তাইক। যেতিয়া সত্যটো জানিবা তেতিয়া বুজিবা, মই একো নকওঁ। শুনা, তোমাৰ লগত থকা সময়খিনি মোৰ বহুত ভাল লাগে জানা। সঁচা? সেইকাৰণেতো মোৰ নাম মণি। আৰু হা, এটা চেলফি। চেলফি লৈ কি কৰিবানো? তোমালৈ যেতিয়া মোৰ মনত পৰিব এখন তেতিয়া চাই থাকিম। ও মণি, আই ৰিয়েলি লাইক ইউ। আৰু এখন লওঁ প্লিজ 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 প্লিজ। ও লোৱা আকৌ। থেংক ইউ। তেনেকে নহয়, গালত কিচ কৰা। বদমাছ। থেংক ইউ থেংক ইউ। আচ্ছা লীনা, এবাৰ মই কিচ কৰোঁ প্লিজ প্লিজ প্লিজ। থেংক ইউ। বহুত বদমাছ হয় তুমি। হেৰি হাজৰিকা, কি হ'ল, কি চিন্তা কৰি আছে? চিন্তা মাথো এটাই, পেঞ্চনলৈ মাত্ৰ নটা মাহ বাকী আছে, ল'ৰাটোৰ একো এটা নহ'ল নহয়। সেইটো অকল আপোনাৰে সমস্যা নহয়, সকলোৰে সমস্যা, বুজিছে? আপোনাৰতো নহয়। সেইকাৰণে আমি ল'ৰা জন্ম নিদি ছোৱালী জন্ম দিছোঁ। ছোৱালী হ'লে হয় এটা চাকৰি, নহ'লে ল'ৰা এটা চাই বিয়া দি দিম। বচ লেঠা হে। এৰা, কাক কম, কোনে পঠিয়াব? যাক কম সেয়ে লঠিয়াব। এটা কাম কৰক নহ'লে। কি কাম? পেঞ্চনৰ পিছত কিছু টকা পাব নহয়? পাম। কিবা এটা ব্যৱসায় কৰিবলৈ দিয়ক, এই দোকান চোকান, তেতিয়া নিজেও বহিব পাৰিব। যদি দেউলিয়া মাৰে, চকুৰ আগতে কিমান দোকান দেউলিয়া মৰা দেখিছো। আহা, ৰিস্কটো ল'বই লাগিব। নহ'ব, বুজিছে? তেনেহ'লে চৰকাৰী চাকৰি দিয়াওক। নহ'ব, আজিকালি 10 লাখ 20 লাখৰ তলত কোনেও কথাই নাপাতে দেখোন। তেনেহ'লে উপায় নাই। সেইকাৰণেই চিন্তা। ল'ৰাটোৱে ইণ্টাৰভিউ দি দিয়া নহয়, দিয়ে ইণ্টাৰভিউত পাছো কৰে, শেষত গৈ চাকৰি নহয়গৈ। মাল নিদিলে নহ'ব, বুজিছে? তাকেহে, কি যে কৰোঁ নহয়, ল'ৰাটোৰ মুখলৈ চাবকে নোৱাৰি। বুজিছোঁ, সকলোৰে একেই গতি, পেঞ্চন পালেই কি হ'ব, সেই একেই চিন্তা। কেতিয়া যে চাকৰিটো পাম, কেতিয়া যে টকা ঘটিম, আৰু কেতিয়া যে তোমাক নিজৰ কৰি লওঁ। তহঁতে মোক পাগল কৰিবি, তাৰমানে সেইটো লগ তাই এৰিব পৰা নাই। হয় ছাৰ। বাৰু যি হ'ল হ'ল, তই কাৰা নজৰ ৰাখিবি, তাই ক'ত গৈছে, কি কৰিছে। কোৱা আৰু খবৰ? সদায় লগ পায়ে থাকোঁ, নতুন খবৰ বুলিবলৈ একো নাই, খবৰ সেই একেটাই, চাকৰি বিচৰা। প্ৰথম লগ পাওঁতে ইমান ৰোমেণ্টিক আছিলা, আৰু এতিয়া কেৱল চাকৰি চাকৰি কৈ থাকা। নহ'লে তোমাক জালত কেনেকৈ ফচালোহেঁতেন? কি প্ৰেমৰ জালত? আইচক্ৰীম ৰুবাচোন, দুটা দিয়া। হ'ব বেকাৰ মহোদয়, মই পইচা দিম। মই নহ'লে নাখাওঁ দিয়া। হ'ব, চেণ্টি ফালিব নালাগে, মই পইচা দিলে একো নহয়। ইগত লাগে, যেতিয়া চাকৰি পাবা তেতিয়া চব ঘূৰাই দিবা, হ'ব? কেতিয়া যে চাকৰিটো পাম, কেতিয়া যে টকা ঘটিম, আৰু কেতিয়া যে তোমাক নিজৰ কৰি লওঁ। কি ফ্লেভাৰ আছে? অৰেঞ্জ আছে, দিয়া। আৰু এইবোৰ বাদ দিয়া,
বলা সৌ তাত বহোগৈ আৰু শুনা আজিৰ পৰা যাতে এইবোৰ কথা মই নুশুনো বুজিছা ঠিক আছে আজিৰ পৰা মাত্ৰ মৰমৰ কথা কওঁ আৰু কৰিমো কি কৰিবা মৰম যা বলা নারায়ণ আজি বুধবার নিশ্চয় নিয়োগ বার্তাখন দিছে আজি কিবা চাকরির খবর পাম ও বহুত চাকরি ওলাইছে এইটো প্রাইভেট এইটো প্রাইভেট ও এইটো দেখুন স্টেট গভর্নমেন্টের চাকরি সা সুবিধাও বহুত দিছে এ জয়ন্ত জয়ন্ত গৈছো ৰবা এ শুনচোন গৈ আছো কি হ'লো দেউতা ৰাতিপুৱাৰ পৰা ইমান হুলস্থুল কিয় কৰিছা চাকৰি ওলাইছে অ এইটো চাচোন চা এইটোত বহুত সা সুবিধাও দিছে তই এইটোত এপ্লাই কৰ এইখিনি কথাটো অলপ পিছত ক'লেও হয় মিছা মিছি মোৰ কেঁচা টোপনিটো ভাঙিল তোৰ কেঁচা টোপনি মই ভাঙিলো মোৰ যে গোটেই নিশাই টোপনি নাহে কি মই কিবা তোমাক টোপনি মাৰিবলৈ মানা কৰিছো নেকি নাই কৰা তই মোক কিয় টোপনি মাৰিবলৈ মানা কৰিবি কিন্তু তই নুবুজিবি যেতিয়া বাপেক হবি তেতিয়া বুজিবি কোনে কাক টোপনি মাৰিবলৈ নিদিয়ে দেউতা তুমি এই যি টিবোৰ ভাবি তোমাৰ লগতে মোৰো সময়বোৰ নষ্ট নকৰিবা ইণ্টাৰভিউবোৰতো দি আছো নাপালে মই কি কৰোঁ আৰু চাকৰি এটা পাবলৈ হ'লেও এগালমান টকা লাগে এৰাও কি যে হ'ব তাকে চিন্তা কৰিয়ে ওৰ নোপোৱা হৈছো হ'ব সেইবোৰ ভাবি চিন্তি এতিয়া সময়বোৰ নষ্ট কৰিব নালাগে নিজেতো টোপনি নামাৰা নাই মোকো মাৰিবলৈ নিদিয়া যা শুই থাকগৈ এৰা ল'ৰা ছোৱালী ডাঙৰ নহ'লেও চিন্তা উজুতি খাই ক'ৰবাত পৰিব দুখ পাব ডাঙৰ হ'লেও চিন্তা সংস্থাপন নহ'লে বিপথে যাব অধপাতে যাব মানুহৰ চিন্তাৰ যে অন্ত নাই ক'ত নমালি ছাৰ ৰবীন্দ্ৰ ভৱনৰ সন্মুখত কলেজত নমালি কিয় ছাৰ গাড়ী ৰাখিব দিলে আৰু নামি গ'ল ৰঘুৱে কিন্তু দেখা পালেও খবৰ নিদিয়ে ঠিক আছে তাক মই চাকৰিৰ পৰা খেদিম হ'ব ছাৰ হ'ব এৰা সি আহিল নে নাই হে আহিলে সেইবোৰ বেয়া স্বভাৱ তাৰ নাই দেই সোনকালেই আহে ঘৰলৈ চব ভালেই ভাল আছিল হে ল'ৰাটো মাত্ৰ চাকৰিটো নাপায়ে চব খেলি মেলি হৈ গ'ল আজিলৈকে কিমান চাকৰি ইণ্টাৰভিউ দিলোঁ দেখি চাই দেখোন মুঠতে টকা নহ'লে লাভ নাই তই কেনেকৈ জানিলি তোৰ চাকৰিৰ পৰীক্ষা বেয়া হৈছে
এৰা সি আহিল নে নাইহে? আহিলে, সেইবোৰ বেয়া স্বভাৱ তাৰ নাই দেই, সোনকালেই আহে ঘৰলৈ। চব ভালেই ভাল আছিলহে ল'ৰাটো, মাত্ৰ চাকৰিটো নাপায়ে চব খেলি মেলি হৈ গ'ল। ইণ্টাৰভিউ ভাল হয়, পঢ়া শুনাও কৰে, কিন্তু পিছত গৈ চাকৰিটোহে নহয়গৈ। হেৰা, আজি কলিতাৰ লগত কথা পাতিছিলোঁ, তেওঁ দোকান এখন দিয়াৰ কথা কৈছে। দোকান? কিন্তু টকা ক'ত পাব? ৰিটায়াৰমেণ্টৰ পিছত টকা কেইটামান পাম, বাকীখিনি বেংকৰ ধাৰ। যদি ভাল হয় বাৰু ভালেই, কিন্তু যদি ভাল নহয়? এৰা, তাকে লৈয়ে চিন্তা কৰিছোঁ বুইছা। ঘৰ আৰু ভেটিটোৰ বাহিৰে সম্পত্তি বুলিবলৈতো একোৱেই নাই। তাতকৈ চাকৰিয়ে বিচৰা ভাল হ'ব নেকি? চাই লওঁ, নহ'লে তাকেই কৰিব লাগিব। জয়ন্ত, দাদা, তোক যে মই ইৰিগেশ্যন ডিপাৰ্টমেণ্টৰ চাকৰিটো এপ্লাই কৰিম বুলি কৈছিলোঁ, কৰিলিনে? এই তাত এপ্লাই কৰি লাভ নাই। লাভ নাই মানে? এয়া লাভ নাই, এইবোৰ চাকৰি ফিটিং হৈ আছে। তই কেনেকৈ জানিলি? লগৰ বোলে কৈছে নহয়, তাত লাখ টকাৰ কাৰবাৰ চলে। তই লোকৰ কথা কিয় ইমান বিশ্বাস কৰ? সেইবোৰতো নহ'বও পাৰে। আমি জানো নহয়। তই সেইকাৰণেই চাকৰি নাপাৱ। ক'ৰবাত মই এপ্লাই কৰিবলৈ কওঁ, তই কবি এটা হেৰৌ প্ৰথমতে এপ্লাই কৰচোন, হ'ব কিবা এটা। আজিলৈকে কিমান চাকৰি ইণ্টাৰভিউ দিলোঁ দেখি চাই দেখোঁ, মুঠতে টকা নহ'লে লাভ নাই। তই কেনেকৈ জানিলি? তোৰ চাকৰি পৰীক্ষা বেয়া হৈছে। তুমি সকলো বুজা, কিন্তু নুবুজাৰ ভাও ধৰা। আৰে মই জানো নহয়, এতিয়া চাকৰি বজাৰ চলি আছে। যি কৰ কৰ, বাপেক হিচাপে মই মোৰ কৰ্তব্য কৰিছোঁ, বাকীখিনি তোৰ ওপৰত। হয় নেকি? ঠিক আছে, যদি শক্তি আছে দিয়া এতিয়াই 5,00,000 টকা, এতিয়াই গৈ মই এপ্লাই কৰি আহিম। 5,00,000 টকা ক'ৰ পৰা দিম? হা, ক'ৰ পৰা দিম মই 5-6 লাখ টকা? তাতকৈ মই তুমি মোৰ কাৰণে ইমান চিন্তা কৰিব নালাগে, মই যি পাৰো নিজে কৰি ল'ম।